অলপ ষ্টাইলত ফুলোৱা এখেত আমাৰ মৃগাংক মাইনা কি কৰিছা তুমি কাম এইটো এতিয়া মই ভিডিঅ'টো কৰিম বুলি জানি চা চা মাইনি মই ভিডিঅ'টো কৰিম বুলি জানি চকি লৈ আহিছো এইটো মাইনি তাই ষ্টাইলত বেলুন ফুলাব এয়া এইফালে আমাৰ চিনেমেট'গ্ৰাফাৰ বেলুন ফুলোৱাত ব্যস্ত এফালে ৰাজুদে কিবা এটা কোৱা কামচোৰ আহি ইয়াত কথা পাতি আছে কাম কৰিছা ন কেনেকে মই নহয় ন মই নাই মই বাগান যাবই লাগিব কেলে তাই নকৰিলে নি মানুহটো বিচাৰিব লাগিব ন এইটো এনে ঘট কথা কি কৰিছা আরে এইটো তো হেৰি তো বিহাইন্ড দ্য স্মৃতি